আপোনালোকে জানেনে যে যদি আপোনাৰ মাত্ৰ এটা চকু থাকি লয় তেতিয়া চোৱাৰ সময়ত মাজৰ পৰা কিছুমান ইনফৰ্মেশ্যন নোহোৱা হৈ গ'লহেঁতেন আৰু আপুনি গমেই নাপালে হয়। ইয়াৰ এটা লাইভ এক্সাম্পল দেখাও আহক। আপুনি নিজৰ বাওঁফালৰ চকুটো মুজি এই প্লাছ চিনত কেৱল আপোনাৰ সৌ চকুটোৰে ফ'কাছ কৰক আৰু ফ'কাছ কৰি লাহে লাহে প্লাছ ডালৰ কাষত আহি থাকক। এটা সময় আহিব য'ত আপুনি এই নীলা ডটটোৰ বাহিৰে সকলো বস্তু দেখিব। এবাৰ ট্ৰাই কৰি চাওক, মই আপোনাক 10 ছেকেণ্ড সময় দিলোঁ। ব্লু ডটটো নোহোৱা হৈ গৈছেনে? বলক আগবাৰু দ্বিতীয়টো ইলিউজনলৈ। এই ড্ৰেগনটোক আপুনি চাওক, কেমেৰামেনজন য'ত গৈ আছে ড্ৰেগনটোৱেও সেইপিনে চাই থকা যেন লাগি আছেনে? আপুনি য'তেই নাযাওক কিয় এনেকুৱা লাগিব যেন ড্ৰেগনটোৱে আপোনাকে চাই আছে, হয়নে একদম অসম? এই ফটোখনৰ একদম মাজত প্ৰায় 15 ছেকেণ্ড সময় মনোযোগেৰে চাওক আৰু লাহে লাহে আপুনি দেখিব যে ফটোখন নাইকিয়া হৈ গৈ আছে। কিন্তু যেতিয়াই আপুনি চকু লৰচৰ কৰিব নাইবা চকু মুজিব তেতিয়া ফটোখন আকৌ আহি যাব। এই ফটোখনৰ একদম মাজত প্ৰায় 15-20 ছেকেণ্ড সময় মনোযোগেৰে চাওক। আপোনাৰ এনেকুৱা লাগিব যেন ই পানীৰ সোঁতৰ দৰে লৰি আছে, আপুনি যদি মূৰটোও লৰাই দিয়ে তেতিয়াও লৰি থকা যেন দেখিব। এই ৰেড ডটটোত প্ৰায় 25-30 ছেকেণ্ড সময় চকু নজপোৱাকৈ মনোযোগেৰে চাওক আৰু যেতিয়া মই কম তেতিয়া আপুনি নিজৰ আশে পাশে চাব। এতিয়া নিজৰ আশে পাশে চাওক, কেনেকুৱা লাগিছে? সকলোবোৰ সৰু ডাঙৰ হৈ থকা যেন লাগিছেনে? এতিয়ালৈকে আপোনাক যিকেইটা ইলিউজন দেখাইছোঁ সেইকেইটাৰ ইফেক্ট মাত্ৰ 2 মিনিট বা 3 মিনিট সময়হে থাকিব। কিন্তু এতিয়া যিটো ইলিউজন আপোনাক মই দেখাম সেইটোৰ ইফেক্ট প্ৰায় 24 ঘণ্টালৈকে থাকিব। মই ধেমালি কৰা নাই, সঁচাকৈ প্ৰায় 24 ঘণ্টালৈকে এই ইফেক্টটো থাকিব। এতিয়া স্ক্ৰীণত আপুনি যি দেখা পাইছে সেই বস্তুটোৰ কালাৰ চেঞ্জ হৈ থাকিব নেক্সট 2 মিনিটলৈকে। আৰু আপুনি এই 2 মিনিট সময় স্ক্ৰীণত ফ'কাছ কৰিব নালাগে, কিন্তু স্ক্ৰীণত কিছুমান ইংলিছ লেটাৰ আৰু নম্বৰ আহিব, সেইটো পঢ়িব লাগে 2 মিনিটলৈকে সম্পূৰ্ণ ফ'কাছেৰে। আৰু বিশ্বাস কৰক, 2 মিনিটৰ পিছত যিটো ইফেক্ট আহিব সেইটো প্ৰায় 24 ঘণ্টালৈকে থাকিব। তো ৰেডি হৈ যাওক।
এতিয়া আপুনি চাব পাৰে যে প্ৰথমে এই বক্সকেইটা আপুনি ব্লেক এণ্ড হোৱাইট দেখি আছিল, কিন্তু এতিয়া এই দুটা বক্স অলপমান সেউজীয়া আৰু এই দুটা বক্স অলপ গোলাপী ৰঙৰ আপুনি দেখিছে। যদি আপুনি 24 ঘণ্টাৰ পিছতো এই ভিডিঅ'টো খুলি চায় তেন্তে এই বক্স দুটা অলপ সেউজীয়া আৰু এই বক্স দুটা অলপ গোলাপী ৰঙৰে দেখিব। আৰু মই ইয়াত কোনো চিটিং কৰা নাই, যোনে এই ভিডিঅ'টো এতিয়ালৈকে চোৱা নাই তাৰ ওচৰত আপুনি যাওক আৰু এই ভিডিঅ'টো দেখাই দিয়ক, তেতিয়া সেই মানুহজনে ক'ব যে এইটো ব্লেক এণ্ড হোৱাইট হয়। ভিডিঅ'টো ভাল লাগিল যদি লাইক কৰি দিয়ক, সকলোৰে লগত শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটোত যদি আপুনি নতুন তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ।